Hi guys, good morning. Sare 11 bajile. Gapa dhui ajori holu, ghor sor saf sikon korilu. Etia ami breakfast koribo loisu. Eku bonwa nai aji. Okonman doi asile. Handoguri okonman asile take. Etia kham. আৰু গ্ৰীন টি বনাইছো আপোনালোককো দেখাম ভিডিও এডিটিং কৰোতে কৰোতে টাইমটো কেনেকে পাৰ হৈ যায় গমে নাপাও তথাপিও উপায় নাই ন ডেইলি ব্লগ দিবলৈ হলে কষ্ট কৰিবই লাগিব এই কাৰণে ঠিক আছে আমি খাই লম ইয়া দৈৰ লগত হান্দগুৰি আৰু ইয়া গ্ৰীন টি বিস্কিট এয়া মন্দিরৰ প্ৰসাদ এখিনি এদি আজি ব্ৰেকফাষ্টত চলিব আৰু তেতিয়া হলে আমি খাই লওঁ পাছত লগ পাইছো এয়া তিতা কেৰেলা ভাজিছো তিতা কেৰেলা লগত আলু দিছো এখন আমি হেল্ল' গাইজ আজি মই দুপৰীয়া ভাতৰ লগত খাবলৈ ফুলকবি আৰু কণী বনাম আলু দি এয়া ফুলকবি ফুলকবিখিনি মই ভালদৰে ধুই আধা ঘণ্টামান নিমখত তিয়াই ৰাখিছিলোঁ আধা ঘণ্টাৰ পাছত পানীখিনি এনেদৰে শুকাব দিলোঁ আৰু এয়া হৈছে মিডিয়াম চাইজৰ পিঁয়াজ এটা বিলাহী দুটা পেষ্ট বনাই থৈছিলোঁ এইখিনি গোটেইখিনি নিদিওঁ আৰু এয়া আদা নহৰুৰ পেষ্ট ইয়ার এক চামচ দিম আৰু এয়া কণী ইয়া কণীখিনি মই এনেদৰে পোতা কৰি দিছোঁ কণী এনেদৰে পোতা কৰিলে মচলাখিনি ভিতৰত সোমাই যায় আৰু খাবলৈ বেছি ভাল হয় এয়া এনেদৰে বহুত বেছি নহয় অকণমান অকণমান এয়া আৰু লৈছোঁ মই পিঁয়াজ পাত নিজৰ ঘৰৰ পিঁয়াজ হয় আৰু এয়া ধনিয়া অকণমান লৈছোঁ এইটো নিজৰ ঘৰৰ ধনিয়া আৰু আলু দুটা লৈছোঁ সৰু চাইজৰ আলু শুকান জলকীয়া দুটা তেজপাত দুখিলা কেঁচা জলকীয়া পাঁচটা এইখিনি বনাবলৈ কেৰাহীটো বহাই দিলোঁ কেৰাহীত তেল দি দিছোঁ মই ৰিফাইন অইল দিছোঁ আপোনালোকে যিকোনো অইল ব্যৱহাৰ কৰিব পাৰে এতিয়া কণীখিনি ফ্ৰাই কৰিবলৈ অকণমান নিমখ দি দিছোঁ আৰু হালধি পাউডাৰ অকণমান গেছটো কমাই দিছোঁ আৰু এতিয়া কণীখিনি দি দিছোঁ কণীখিনি বহুত বেছি ভাজিব নালাগে দুই তিনি মিনিটমান ভাজিলেও হ'ব লগতে আলুখিনিও ফ্রাই কৰি লওঁ পনীৰ লগতে এটা এটাকে ফ্রাই কৰি থাকিলে বহুত টাইম লাগি যাব আলুখিনিও একেবাৰে সিজাকে ফ্রাই নকৰোঁ অকণমান গৰম হোৱা হ'ব দিম পনীখিনি হৈ গৈছে ইমানে ভাজিব ইয়াতকৈ বহুত বেছি ভাজিব নালাগে বহুত বেছি ভাজিলে পাছত চব্জি বনাওঁতে গুড়ি হৈ যাব ফুলকবিখিনি এতিয়া এইখিনি বাকী এটা ধুই দিছোঁ আপোনালোকে ফুলকবি খাই ভাল পায় নে বেয়া পায় মই যে বহুত ভাল পাওঁ আৰু আলু আৰু বিলাহীৰ লগত এনেদৰে ফুলকবি মটৰ অকণমান দি মাছ মাংস নহ'লেও বনাই খাই খুবেই ভাল লাগে এতিয়া ইয়াতে এক চামুচমান তেল দি দিছোঁ এয়া গোটা জিৰা দি দিছোঁ এক চামুচ
শুকান জলকীয়া দুটা আর তেজপাত দুটি আর এতিয়া পেস্ট বনাই থা বিলাহী আর পেঁয়াজখিনি দিয়ে দিম গোটেখানি বিলাহী আর পেঁয়াজের পানিখিনি শুকাই যাওয়ালে দু মিনিটমান করে দিম নিমতে নিমখ এক চামচ দিয়ে দিছো হলদি পাউডার আধা চামচ জিরা পাউডার আধা চামচ ধনিয়া পাউডার আধা চামচ আর রেড চিলি পাউডার আধা চামচ কালারের কারণে এইখিনি দিম মশলা আর শেষত গরম মশলা অকান দিব পারে কিন্তু গরম মশলা নিদিলেও খাই ভালে লাগে ইয়ার পানিখানি শুকাই গেল মশলাখিনি ভালদরে মিক্স করব এতিয়া ইয়াতে দি দিম সৰু চামচের এক চামচ দুই চামচ দি দিম ডাঙর চামচের এক চামচ হবে আরাম পেস্ট এইখিনিও পানিখিনি শুকাব দিম এইখিনি হয়ে গেছে এতিয়া ফ্রাইখিনি সব ফুলকপিখিনি দি দিম লগতে আলুখিনি এড করে দিম আপনাদেরকে ইয়াত মটরও এড করব পারে কিন্তু মূল সব মটর নাই সেইবাবে মই মটর দিয়া নাই ইমান ধুনিয়া গলে আছে এইখিনি এতিয়া মই 5 মিনিট ঢাকন লগাই থৈ দিম এইখিনি এবার লড়াই দিম এইখিনি হৈ গৈছে আৰু এতিয়া ইয়াতে গৰম পানী এড কৰি দিম পানী আপোনালোকে নিজৰ জোখমতে দিব পানী দিয়ে আপোনালোকে গেছটো হাই ফ্লেম কৰি ল'ব এইখিনি মই 6 মিনিটমান ঢাকি থৈ দিম মাজে মাজে লৰাই থাকিম আলুখিনিও ভিজি গৈছে আৰু ফুলকবিখিনিও ভিজিছে আপোনালোকে যদিহে জোল বেছিকৈ খাব বিচাৰে তেতিয়াহ'লে আৰু পানী এড কৰিব পাৰিব মই আৰু পানী এড নকৰোঁ এতিয়া ইয়াতে ফ্রাই করে থাকা পানিখিনি দি দিম এইখানে আরো মই 5 মিনিটমান ঢাকি থাকি দিম শেষত এড করে দিছো কাটি থাকা ধনিয়াখিনি লগতে এড করে দিছো পেঁয়াজপাতখিনি পেঁয়াজপাতখিনি অপশনে হয় কিন্তু পেঁয়াজপাত দি মই খাই অকণমান ভাল পাওঁ সেইবাবে দি দিছো আমি এবাৰ ভালদৰে লৰাই গেছটো অফ কৰি দিম ইমান ধুনীয়া গোন্ধাইছে আপোনালোকে ইয়াতে অকণমান যদিহে বিচাৰে তেতিয়াহ'লে গৰম মছলা অকণমান দিব পাৰে কিন্তু মই দিয়া নাই এতিয়া গেছটো অফ কৰি দিছোঁ এতিয়া মই গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিম এয়া ওপৰতে গাৰ্নিচিঙৰ কাৰণে অকণমান পিঁয়াজপাত দি দিছোঁ দেখিবলৈ ভাল হ'বৰ কাৰণে এতিয়া ভাতৰ লগত গরমে গরমে পরিবেশন করি এয়া পালেঙৰ পকোড়া এয়া আলুর লগত তিতা কেরলা ভাজি এয়া ফুলকবি মটর ভাজি ভাতৰ ওপৰত কেঁচা জলকীয়া
আৰু ফুলকবি আলু কণীৰ কাৰী বহুত মজা এতিয়া কণীখিনি টেষ্ট কৰি চাম মজা কণীৰ ভিতৰলৈকে মছলাখিনি সোমাই গৈছে এইটোতো ৰেচিপিটো দিয়া আছে এই ৰেচিপিটো দিয়া হে আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে মোৰ চেনেলত গৈ চাব পাৰে তেতিয়াহ'লে মই খাই লওঁ খাই বৈ পাছত লগ পাই আছোঁ হাই গাইজ ভাত পানী খাই আজৰি হ'লোঁ আজি দিনত ফুলকবি চব্জিটো খাই খুবেই ভাল লাগিছিলে আপোনালোকে এনেদৰে বনাই এবাৰ খাই চাবচোন বনাই খাই কেনেকুৱা পালে কমেণ্ট কৰি মোক নিশ্চয় জনাব আৰু 1 জানুৱাৰীৰ ভিডিঅ'খিনি এডিটিং কৰিবলগীয়া আছিলে সেইবাবে ভিডিঅ' নকৰিলোঁ এডিটিং কৰি থাকোঁতে টাইমটো কেনেকৈ গুচি গ'ল গমেই নাপালোঁ আৰু এতিয়া ৰাতি 10টা বাজিবলৈ হ'ল 10টা বাজিবলৈ 15 মিনিটমান বাকী আছে কিন্তু ভিডিঅ'খিনিও এডিটিং কৰি দিব লাগিব ন সেইবাবে আৰু ভিডিঅ' নকৰোঁ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো চাই যদিহে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো প্ৰথমবাৰ চাইছে যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়া মোৰ নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পাই যাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ তেতিয়ালৈকে বাই বাই